কাইলৈ অনুষ্ঠিত হ'ব দেশৰ স্বাধীনতা দিবস আৰু এই স্বাধীনতা দিবসৰ কাৰণে জিলা প্ৰশাসন তৎপৰ হৈছে, আৰক্ষী প্ৰশাসন তৎপৰ হৈছে আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ অসম মেঘালয় সীমান্তৰ কুকুৰকাটাত আৰু কুকুৰকাটাৰ আৰক্ষীয়ে ৰাষ্ট্ৰীয় হাইপৰ্টত প্ৰতিটো যান বাহনত তেওঁলোকে টনটনকৈ পৰীক্ষা কৰিছে যাতে অগ্ৰপন্থী সংগঠনৰ সদস্যসকলে কোনো ধৰণৰ কুটাঘাতমূলক সামগ্ৰী যাতে কঢ়িয়াই আনিব নোৱাৰে আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি আৰক্ষীয়ে এনেদৰে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে। মই সেই দৃশ্য দেখুৱাই গৈছোঁ আৰু প্ৰতিখন যান বাহনত টনটনকৈ তেওঁলোকে পৰীক্ষা কৰিছে যিহেতু কাইলৈ স্বাধীনতা দিৱস স্বাধীনতা দিৱস সুচাৰুৰূপে পালন কৰাৰ কাৰণে ইতিমধ্যে তৎপৰ হৈ পৰিছে আৰক্ষী প্ৰশাসন। তাৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে আৰক্ষী অসম মেঘালয় সীমান্তৰ পথসমূহত সেই পথসমূহৰ যি যান বাহন যাতায়াত কৰিছে সেই যান বাহন যাতায়াত কৰা প্ৰতিটো সৰু বৰ বাহনত তেওঁলোকে তালাচী চলোৱা পৰিলক্ষিত হৈছে আৰু সেই দৃশ্য দেখুৱাই গৈছোঁ। হয়, আমি জনাইছোঁ যে আচলতে যিহেতু কাইলৈ দেশৰ স্বাধীনতা দিৱস আৰু স্বাধীনতা দিৱসৰ প্ৰাকখনত দেখিবলৈ পোৱা গৈছে আৰক্ষী প্ৰশাসনে তেওঁলোকে তৎপৰ হৈ পৰিছে, নিৰাপত্তা বেষ্টনী কটকটীয়া গঢ়ি তৰিছে আৰু বিশেষকৈ যি অসম মেঘালয় সীমান্তৰ আৰু অসম মেঘালয় সীমান্তৰ যি সংযোজী পথ আছে ৰাষ্ট্ৰীয় হৈ পথ হাইপথ আছে যি গ্ৰাম্য পথ আছে সেই প্ৰতিটো পথত দেখিবলৈ পোৱা গৈছে যান বাহনত তেওঁলোকে তালাচী চলাইছে আৰু অগ্ৰপন্থী সংগঠনসমূহৰ যি সদস্যসকল আছে এই সদস্যসকলে আচলতে স্বাধীনতা দিৱসৰ যাতে ব্যাঘাত জন্মে বা বিভিন্ন কুটাঘাতমূলক ঘটনা সংঘটিত কৰাৰ কাৰণে তেওঁলোকে প্ৰয়াস কৰে চেষ্টা কৰে আৰু এই প্ৰয়াস যাতে তেওঁলোকে সফল হ'ব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি আৰক্ষী প্ৰশাসনে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে। আৰু মই এই মুহূৰ্তত যিহেতু অসম মেঘালয় সীমান্তৰ কুকুৰকাটাত আছোঁ আৰু কুকুৰকাটাৰ এনেদৰে দেখিবলৈ পোৱা গৈছে আৰক্ষীয়ে তেওঁলোকে প্ৰতিটো সৰু বৰ যান বাহনত তালাচী চলোৱা পৰিলক্ষিত হৈছে, প্ৰতিটো সামগ্ৰী যি সামগ্ৰী সেই সামগ্ৰীসমূহ বা বেগ এইবোৰ তেওঁলোকে তালাচী চলাইছে পৰীক্ষা কৰিছে যাতে কোনো ধৰণৰ কুটাঘাতমূলক সামগ্ৰী জিলাখনত কঢ়িয়াই আনিব নোৱাৰে। আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে অসম আৰক্ষীয়ে প্ৰতিটো যান বাহনত তেওঁলোকে পৰীক্ষা চলোৱাৰ পৰিলক্ষিত হৈছে, তালাচী চলোৱা পৰিলক্ষিত হৈছে, আনকি নাকা চেকিং তেওঁলোকে লগাইছে ঠায়ে ঠায়ে। আৰু বিশেষকৈ কৃষ্ণাৰ যি অসম মেঘালয় সীমান্ত আছে এই অসম মেঘালয় সীমান্তৰ যি সংযোগী পথসমূহত তালাচী চলাই পৰিলক্ষিত হৈছে, দিনে নিশাই তেওঁলোকে তালাচী চলাইছে। আৰু ইয়াৰ বিপৰীতে ৰাষ্ট্ৰীয় যি হাইপথ ফটো নম্বৰ ৰাষ্ট্ৰীয় হাইপথতো কিন্তু আৰক্ষীয়ে তেওঁলোকে নিশা বা দিনৰ ভাগতো তেওঁলোকে যাতায়ত কৰা যি যান বাহন সেই যান বাহনৰ তেওঁলোকে পৰীক্ষা চলা পৰিলক্ষিত হৈছে আৰু সেই দৃশ্য আমি দেখুৱাই গৈ আছোঁ। আমি ৰাতিপুৱাৰ পৰা এই দৃশ্য দেখুৱাই গৈছোঁ যে আৰক্ষীয়ে তেওঁলোকে প্ৰতিটো যান বাহনৰ মেঘালয়ৰ পৰা অসমত প্ৰৱেশ কৰা যি যান বাহন সেই যান বাহনসমূহত তেওঁলোকে তালাচী চলোৱা পৰিলক্ষিত হৈছে আৰু প্ৰতিটো যান বাহনত যি সামগ্ৰী কঢ়িয়াই আনিছে সেই সামগ্ৰীসমূহতে তেওঁলোকে তালাচী চলাই প্ৰতিটো মুহূৰ্ততে দেখিবলৈ পোৱা গৈছে তেওঁলোকে টনটনকৈ পৰীক্ষা চলাও দেখিবলৈ পোৱা গৈছে যান বাহনসমূহত। আৰু মই এই মুহূৰ্তত কৃষ্ণাৰ অসম মেঘালয় সীমান্তৰ কুকুৰকাটাৰ দৃশ্য দেখুৱাই আছোঁ আৰু ইয়াৰ যি আৰক্ষী এই আৰক্ষীসকলে প্ৰতিটো যান বাহনত তালাচী চলাইছে আৰু সেই দৃশ্য দেখুৱাইছোঁ। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।